বন্ধুসকল, যিসকল ষ্টুডেণ্টে এইচ এছ এক্সাম দিছে তেওঁলোকে ৰিজাল্ট বৰ্তমানলৈকে দিয়া নাই আৰু কেতিয়া দিব সকলোখিনি মই এইটো ভিডিঅ'ত জনাম। আৰু বহুত কেইটা কোৱা বাতৰি ওলাইছে যে ৰিজাল্ট আজি দিব বা কাইলৈ দিব, আৰু সকলোৱেতো কৈছে আজিয়ে দিব, আৰু কিছুমানেতো স্ক্ৰীনশ্বট দি দিছে, কিবা ৰণজিৎ পেগুৱে টুইট কৰিছে বুলি কৈছে, আমাৰ আমুক তাৰিখে দিব টুইট দিছে বুলি কৈছে, তাত লিখা আছে। বন্ধুসকল, সেইখিনি চব ফেক, সেইবোৰ চব নিজে বনাই দিয়া বুলি ক'ব লাগিব, নিজে বনাই দিয়া টুইট হয়। গতিকে ৰণজিৎ পেগুৱে একো তেনেকুৱা ধৰণৰ এইচ এছ এক্সামৰ ওপৰত এতিয়ালৈকে টুইট কৰা নাই, কিন্তু সংবাদমেলত জনাইছে যে যেতিয়া ৰিজাল্ট দিব তাৰ আগত, তাৰ ৰাতিপুৱা, যিদিনা ৰিজাল্ট দিব তাৰ ৰাতিপুৱা তেওঁলোকে এটা নিউজ কৰিব, হয়তো টুইট কৰিব, তাৰপিছতে হয়তো ৰিজাল্ট দিব। খালি সঠিককৈ এইটো পোৱা নাই যে আজিয়ে ৰিজাল্ট দিব বা কোনোবা এটা তাৰিখত দিব বুলি কোনো তাৰিখ উল্লেখ কৰা নাই। আৰু সেই সবিশেষ লিংক, এতিয়ালৈকে ৰিজাল্টৰ লিংক, কোনো লিংক মুকলি কৰা নাই এতিয়ালৈকে। যেতিয়া মুকলি কৰিব আপোনালোকে এইটো ৱেবছাইট, মই যি সেৱা অনলাইন ডট অ' আৰ জি, এইটো আপোনালোকে ভিজিট কৰি থাকিব পাৰে। ইয়াতে আপোনালোকৰ যদি ৰিজাল্ট আহে সোনকালে আহিব। আপোনালোকে ইয়াত দেখিছে এইচ এছ এল চি ৰিজাল্ট ইয়াতে প্ৰথম দিয়া হৈছিলে, আপোনালোকে জানেই এতিয়া এইচ এছ ৰিজাল্টো ইয়াতে দিব, এইটোৱে ৱেবছাইট আছে। আৰু যেতিয়া ৰিজাল্ট দিয়ে মই আপোনালোকক এই চেনেলটোতে আপডেট দি থাকিম, চবতকৈ সোনকালে আপডেট দিম। আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি থ'ব। আৰু ৰিজাল্ট অহা মাত্ৰে মই আপোনালোকক ৰিজাল্ট অহাত প্ৰথম যেতিয়া ৰাতিপুৱা ৰিজাল্টত যি টুইট দিব ৰণজিৎ পেগুৱে, সেইখিনি মই খবৰ পাতি আপোনালোকক জনাই থাকিম। সকলোতকৈ সোনকালে আপোনালোকক এই চেনেলটো জনাই থাকিম, আপডেট দি থাকিম, যিমানখিনি আপডেট আহি থাকে মই আপোনালোকক দি থাকিম। গতিকে যদি ভিডিঅ'টো অকণমান হ'লেও ভাল পালে, লাইক এটা কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব। আজিলৈ ইমানেই, জয় হওক।